হেল্ল' এভৰিৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু সুস্থ আছে বুলি। আজি এটা নতুন ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। সেইটো হৈছে ছাগলী মাংস লগত নাৰিকল দি বনোৱা এটা সুন্দৰ ৰেচিপি। খাবলৈ বহুতেই বেছি ভাল হয়। দেখিছেনে ইয়াৰ কালাৰ কি ধুনীয়া হৈছে আৰু খাবলৈ বিৰাটেই ধুনীয়া। আপোনালোকে এদিন এবাৰ এনেকৈ বনাই খালে বাৰে বাৰে বনাই খাব। তো বেছি দেৰি নকৰি আহক আমি ৰেচিপিৰ মাজলৈ যাওঁ। মইনো কেনেকৈ এই ৰেচিপিটো বনালোঁ আহকচোন চাই লওঁ। এয়া মই লৈছোঁ 1 কেজি ছাগলী মাংস, ভালদৰে চাফাকৈ ধুই লৈছোঁ আৰু একদম এয়া ফ্ৰেছ ছাগলী মাংস হয়। আহকচোন আমি নাৰিকল দিয়া ৰেচিপিটো বনাওঁ। মই 5টা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ, ভালকৈ চাফাকৈ ধুই লৈ আৰু মই আমুল ক্ৰীম লৈছোঁ আৰু লৈছোঁ নাৰিকল গুড়ি 1 বাটি আৰু লৈছোঁ ইলাচি, লং, জালুক, ডালচেনি কমকৈ লৈছোঁ। মই 5টা পিঁয়াজ কাটি ল'লোঁ এনেকৈ আৰু এতিয়া ভালদৰে হাতেৰে মোহাৰি দিম যাতে ইয়াৰ লেয়াৰ্ছখিনি ভালদৰে ওলাই যায়। আপোনালোকেও এনেদৰে মোহাৰি ল'ব। এয়া হৈ গৈছে এতিয়া আমাৰ মোহাৰি ধুনীয়াকৈ। কেৰাহী এখন পাতি লৈছোঁ, তাতে মই ইঞ্জিন অইলটো দি লৈছোঁ অলপ সৰহকৈ। তাৰপিছতে এতিয়া মই পিঁয়াজখিনি দি দিছোঁ। এতিয়া মই এয়া ফ্ৰাই কৰি ল'ব লাগিব পিঁয়াজখিনি। মই আপোনালোকক দেখুৱাই দিম কিমানটোলৈকে ফ্ৰাই কৰিব লাগে পিঁয়াজখিনি। আপোনালোকে ভালদৰে ভিডিঅ'টো চাই থাকক। এয়া পিঁয়াজখিনি আমাৰ হৈ গৈছে ফ্ৰাই। ইমানটোলৈকে আমি গল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ব লাগিব। বহুত বেছি জ্বলাই পেলাই ফ্ৰাই কৰিব নালাগে। এনেকৈ মই বাকীখিনিও পিঁয়াজ গোটেইখিনি মানে 5টা পিঁয়াজে এনেকৈ ফ্ৰাই কৰি ল'ম। 5টা পিঁয়াজ ফ্ৰাই কৰি লোৱা গোটেইখিনি মই এতিয়া মিক্সিত এটা পেষ্ট বনাই ল'ম, ভালদৰে মিহি কৰি পেলাই পিচি ল'ম। কুকাৰ এটা গেছত পাতি লৈছোঁ। আজি মই ছাগলী মাংসখিনি কুকাৰতে বনাম। তো এতিয়া মই ইয়াতে দিম এয়াই 1 চামুচ দিছোঁ গৰু ঘিউ। এইটো ৰেচিপি গৰু ঘিউতহে খাবলৈ ভাল হয়। তো মই ইয়াতে 2 চামুচ দিছোঁ আৰু এয়া 3 চামুচ। কঞ্জুচি নকৰিব, ঘিউটো ভালকৈ দিব, তেতিয়া খাবলৈ ইয়াৰ টেষ্টটো ভালকৈ ওলাব। তো 3 চামুচ মই গৰু ঘিউ দিলোঁ। গেছটো বঢ়াই দিছোঁ অকণমান আৰু ইয়াতে মই ইঞ্জিন অইলটো অলপ ইয়াত এড কৰি দিম। এটা হিচাপত দি দিব 1 কেজি মাংস জোখত, বহুত বেছিও দিব নালাগে। এয়া ভালকৈ এতিয়া মই গৰম হ'বৰ কাৰণে দিম। তেলখিনি ভালদৰে গৰম হ'ল। ইয়াতে মই লৈছোঁ ডালচেনি 3 টুকুৰামান আৰু লং লৈছোঁ 5টামান আৰু জালুক গুটি কেইটামান 20টামান হ'ব আৰু ইলাচি 3-4টামান লৈছোঁ। এতিয়া এইখিনি মই তেলতে দি দিম আৰু এয়া তেজপাত দিছোঁ। ভালদৰে অকণমান 1 মিনিটমান ভাজি লওঁ। এতিয়া হৈ গৈছে এতিয়া এয়া ভাজি হ'লত মই লাহে লাহে লৰাই দিব গেছটো কমাই ল'ব। এতিয়া আমি 10 মিনিট এনেকৈ ৰাখিম। এতিয়া মই ইয়াতে দিম নহৰু আদা পেষ্টটো 1 চামুচ দিছোঁ। ভালকৈ মিক্স কৰি লৰাই দিম। এতিয়া আকৌ আমি 10 মিনিটৰ কাৰণে গেছটো কমাই পেলাই এইখিনি ভাজিম। এতিয়া মই ইয়াতে লৈছোঁ এয়া আধা বাটি ক্ৰীম লৈছোঁ, আমুল ক্ৰীম। আৰু ইয়াতে মই এতিয়া দিম এয়া 1 চামুচ হালধি গুড়ি, 1 চামুচ জিৰা গুড়ি, চিলি ফ্লেক্স দিছোঁ 1 চামুচ, ধনিয়া গুড়ি দিছোঁ 1 চামুচ, এয়া দিছোঁ কাশ্মীৰী ৰেড চিলি 1 চামুচ,
আৰু এইখিনি এতিয়া আমি ভালদৰে মিক্স কৰি ল'ম। ভালদৰে যেনেকৈ আমি কেকৰ বেটাৰটো ফেটোঁ তেনেকৈ আমি এইখিনি ভালদৰে মিক্স কৰি ফেটি ল'ব লাগিব। তেতিয়াহে ইয়াৰ খাবলৈ টেষ্টটো ভাল হ'ব আৰু ক্ৰীমটো ফাটি নাযায়। তো মই ভালকৈ মিক্স কৰি লওঁ। এয়া চাওকচোন, মই ভালদৰে মিক্স কৰি ল'লোঁ। যেনেকৈ আমি কেক বনাবলৈ বেটাৰটো ফেটোঁ তেনেদৰে মই ভালকৈ ফেটি ল'লোঁ। এতিয়া আমি ইয়াতে এইখিনি দি দিম। মই এতিয়া ক্ৰীম দি পেলাই মছলা পেষ্টটো বনোৱা ইয়াতে দি দিছোঁ গোটেইখিনি। এতিয়া ভালদৰে গোটেইখিনি মিক্স কৰি পেলাই লৰাই আকৌ মই 5 মিনিটৰ কাৰণে ভাজি ল'ম। গেছটো একেবাৰে কমাই ৰাখিছোঁ, মিডিয়াম ৰাখিছোঁ, যাতে বস্তুখিনি জ্বলি নাযায় আমাৰ। মই মিক্সিত পিচি লোৱা পিঁয়াজখিনি হয়। এতিয়া মই এইখিনি ইয়াতে দি দিছোঁ আৰু ভালদৰে গোটেইখিনি মিক্স কৰি পেলাই লৰাই দিম আৰু 5 মিনিটৰ কাৰণে আকৌ আমি ভাজি ল'ব লাগিব। আৰু এতিয়া অকণমান কলা কলা নিচিনা লাগিব, কাৰণ পিঁয়াজটো আমি ফ্ৰাই কৰি পেলাই মিক্সিত পিচি লৈছোঁ যিহেতু, সেইকাৰণে অকণমান কলা লাগিব। আপোনালোকে নাভাবিব যে কলা লাগিছে কাৰণে মাংসটো জ্বলি গৈছে। এয়া চব কলা হৈ গৈছে দিয়াৰ কাৰণে। কলা মানে বৰ কলাও নহয় আৰু অকণমান ফ্ৰাই কৰাৰ কাৰণে তেনেকুৱা হৈছে। এনেকৈ এদিন বনাই খাই চাওকচোন, বহুত বেছি ভাল পাব আপোনালোকে। আৰু ইয়াত মই এতিয়া সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু আকৌ মই এতিয়া লৰাই পেলাই 5 মিনিটৰ কাৰণে আকৌ ৰাখি দিম এনেকৈ। এতিয়া মই ইয়াতে এয়া আধা কাপ নাৰিকল দি দিছোঁ আৰু এতিয়া ধুনীয়াকৈ লৰাই দিম। আমি এইখিনি আকৌ 5 মিনিটৰ কাৰণে আকৌ ভাজি ল'ম। এতিয়া আমাৰ এইখিনি পূৰা পাৰফেক্টলি হৈ গৈছে ভাজি কৰি। এতিয়া মই এই গিলাচটো জোখত চাই লওক, ইয়াতে 2 গিলাচ পানী দি দিম। আপোনালোকে যদি কমকৈ মানে গ্ৰেভিকৈ খাব বিচাৰে তেতিয়া অকণমান 1 গিলাচ পানী দিব, আৰু যদি অকণমান সৰহকৈ মানে জোলকৈ পোলাওৰ লগত খায় তেতিয়া 2 গিলাচ পানী দিব। এয়া মই 2 গিলাচ পানী এইটো গিলাচৰ জোখত 2 গিলাচ পানী ইয়াতে এড কৰি দিলোঁ। আৰু ইয়াতে মই কোনো আলু চালুও দিয়া নাই। এনেকৈ এতিয়া মই গেছটো বঢ়াই পেলাই 4টা চিটি মাৰিব দিম। আমাৰ এইখিনি তেতিয়ালৈ পাৰফেক্টলি হৈ যাব চিকেনখিনি। এতিয়া মই 4টা চিটি মাৰিবলৈ দিম। 4টা চিটি মাৰিলে এতিয়া মই চেক কৰি চাম আমাৰ চিকেনখিনি কেনেকুৱা হৈছে। এয়া পূৰা চাওক ধোঁৱা বলিছে কেনেকৈ। এতিয়া চাওক এয়া কালাৰটো কি ধুনীয়া হৈছে নহয় জানো। এতিয়া মই এইখিনি ভালদৰে অকণমান পানীটো শুকাবলৈ দিম, কাৰণ প্ৰেছাৰ কুকাৰত পানীটো যিমানটো দিয়ে সিমানটোৱে ৰাখে, নুশুকায়। তো অকণমান শুকুৱাই দিম, তেতিয়া খাবলৈ টেষ্টটো ইয়াৰ আৰু বেছি ভাল হ'ব। এতিয়া মই ভালদৰে আকৌ উতল আহিবলৈ দিছোঁ তাৰ পানীটো শুকাই যাবলৈ। আৰু এতিয়া মই এইখিনি ধনিয়াখিনি ইয়াতে দি দিম, কটা ধনিয়াখিনি। এতিয়া ইয়াৰ খাবলৈ টেষ্টটো আৰু ভাল হ'ব। এতিয়া মই গেছ ঢাকনখিনি এনেকৈ দি পেলাই পূৰা পানীটো শুকাবলৈ দিম, অলপ জোখত ৰাখিম। এয়া চাওক আমাৰ মাটনখিনি পূৰা ৰেডি হৈ গ'ল। ইমানটো জোখতে এতিয়া মই ৰাখি দিম। কি ধুনীয়া হৈছে চাওকচোন দেখিবলৈ, খাবলৈও বিৰাটেই টেষ্টি হয় এই ৰেচিপিটো। তো মই এতিয়া এই মাটনখিনি ইমানটো চাইজতে ৰাখি দিম, যিহেতু পোলাওৰ লগত খাম। অকণমান জোল টাইপত ৰাখিছোঁ, মানে গ্ৰেভি টাইপতে, তেতিয়া খাবলৈ ভাল লাগিব পোলাওৰ লগত। তো মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ। এয়া চাওকচোন আমাৰ মাটনখিনি ৰেডি হৈ গ'ল। আপোনালোকে বাৰু এনেকৈ কেতিয়াবা নাৰিকল দি মাটন খাই পাইছেনে? যদি খাই পাইছে প্লিজ মোক কমেণ্ট কৰি জনাবচোন। এটা ইউনিক ৰেচিপি আজি আপোনালোকৰ মাজলৈ লৈ আহিলোঁ। আশা কৰিছোঁ এই ৰেচিপিটো আপোনালোকে আজি ভাল পাইছে বুলি।
যদি বনাই খোৱা নাই এবাৰ আপোনালোকে বনাই খাই চাওকচোন। সদায়নো চিকেন মানে মাটন ৰেচিপিবোৰ কিমান একে ট্ৰাই কৰিব, এটা নতুনকৈ ট্ৰাই কৰি খাই চাওকচোন। ঘৰৰ মানুহো খাই ভাল পাব, আপোনালোকে নিজেও বনাই খাই ভাল পাব। আপোনালোকে এয়া পাৰঠা, নান, ৰুটি, পোলাও, প্লেট ভাত সকলো লগতে এই ৰেচিপিটো খাব পাৰে। বহুতেই বেছি ভাল লাগে খাই। আশা কৰিছোঁ আজি আপোনালোকে এই ৰেচিপিটো ভাল পালে। যদি ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো অন কৰি থ'ব, যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায়। তো আজিলৈ আহিলোঁ, আকৌ এটা নতুন পুনৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। তেতিয়ালৈকে টেক কেয়াৰ এণ্ড বাই বাই।